ছাত্ৰ-ছাত্ৰীসকল আমি যোৱাকালি ক্লাছত আহাৰ পৰা কাপোৰলৈ এই পাত্ৰী অলপ আলোচনা কৰিছিলোঁ। তাত আমি আহাৰ বিষয়ে পঢ়িছিলোঁ। সাধাৰণতে আহ দুই প্ৰকাৰৰ, প্ৰাকৃতিক আৰু সাংশ্লেষিক আহ। এতিয়া প্ৰাকৃতিক আহ আমি পাইছিলোঁ প্ৰাণীৰ পৰা পাওঁ আৰু উদ্ভিদৰ পৰা পাওঁ। আমি এতিয়া প্ৰধানকৈ উদ্ভিদজাত আহ, উদ্ভিদজাত আহৰ পৰা কিদৰে কাপোৰ তৈয়াৰ কৰে সেই বিষয়ে অলপ আলোচনা কৰিম। এতিয়া প্ৰধানকৈ উদ্ভিদজাত আহ দুই প্ৰকাৰৰ আমি পাইছোঁ, কপাহ আৰু মৰাপাট। এতিয়া কপাহৰ পৰা কেনেকৈ কাপোৰ তৈয়াৰ কৰা হয় সেই বিষয়ে আমি প্ৰধানকৈ আলোচনা কৰিম। ইয়াত উদ্ভিদজাত আহ প্ৰধানকৈ কপাহ আৰু মৰাপাটৰ পৰা কিদৰে কাপোৰ তৈয়াৰ কৰা হয় তাৰ প্ৰধান স্তৰকেইটা আমি আলোচনা কৰিম। তাৰ আগতে সেই স্তৰকেইটা আলোচনা কৰাৰ আগতে আমি কপাহ গছৰ বিষয়ে অলপ জানি লওঁ আৰু মৰাপাটৰ গছৰ বিষয়ে অলপ জানি লওঁ। এতিয়া কপাহ গছ সাধাৰণতে ক'লা মাটি আৰু গৰম জলবায়ুতহে কপাহৰ খেতি ভালকৈ হোৱা দেখা যায়। কপাহ গছৰ ফলটোৰ আকাৰ প্ৰায় গোল নেমুটো দেখিছেনে তোমালোকে, গোল নেমুৰ সমান হয়। পুৰঠ হোৱাৰ পাছত ফলটো ফাটি যায় আৰু কপাহৰ আহেৰে আগুৰি থকা গুটিবোৰ দেখিবলৈ পোৱা যায়। সাধাৰণতে মানুহৰ ঘৰতো কপাহ গছ থকা দেখা যায়। সেই কপাহ গছ থাকিলে তোমালোকে তাত চাবাচোন, কপাহ যেতিয়া ফলটো যেতিয়া পুৰঠ হয় তেতিয়া সেই কপাহখিনি ওলাই যায় আৰু তাৰ ভিতৰত কিছুমান গুটি দেখা যায়। এতিয়া কপাহৰ পৰা সেই গুটিবোৰ প্ৰথমতে পৃথক কৰা হয়। গতিকে কপাহৰ আহাৰ পৰা কাপোৰ তৈয়াৰ কৰা প্ৰধান স্তৰটো হৈছে কপাহ নেওঁথনি। কপাহ নেওঁথনিটো কি? তেতিয়াহ'লে কপাহ আহত যি ক'লা ক'লা গুটি দেখা যায় সেই ক'লা ক'লা গুটিবোৰ পৃথক কৰা পদ্ধতিটোৱে হৈছে কপাহ নেওঁথনি। ঠিক আছে, এই ফলবোৰৰ পৰা কপাহবোৰ সাধাৰণতে হাতেৰে ছিঙা হয়। তাৰপিছত আহবোৰ ফনিয়াই পেলাই গুটিবোৰ পৃথক কৰা হয় আৰু এই প্ৰক্ৰিয়াটো হৈছে কপাহ নেওঁথনি। তাৰপিছত আমি কপাহৰ কথা কওঁতে মৰাপাটৰ কথাও কৈ দিওঁ। মৰাপাটৰ কাণ্ড বা গাগছ, কাণ্ড বা গাগছৰ পৰাহে আঁহটো আহৰণ কৰা হয়। মৰাপাটৰ গছবোৰ কি হয়, ফুলি থকা অৱস্থাত সাধাৰণতে চপোৱা হয় আৰু চপোৱা মৰাপাটৰ কাণ্ডবোৰ পানীত কিছুদিনৰ বাবে ডুবাই থোৱা হয়। কাণ্ডবোৰ যেতিয়া পচি যায় আঁহবোৰ হাতেৰে পৃথক কৰি ওলোৱা হয়। ঠিক আছে, আমি সাধাৰণতে কপাহৰ কাপোৰ তৈয়াৰ কৰাৰ আগতে কপাহ কেনেকুৱা কি ধৰণৰ হয়, তাৰোপৰি মৰাপাট কি ধৰণৰ হয় সেই বিষয়ে অলপ আলোচনা কৰি ল'লোঁ। এতিয়া প্ৰধান স্তৰটো আমি দেখিলোঁ কপাহ নেওঁথনি, তাৰমানে কপাহৰ আহাৰ পৰা গুটিবোৰ পৃথক কৰা হয়। তাৰপিছত আহা সূতা কটা। এতিয়া আমি যি কপাহৰ আঁহ পালোঁ সেই আঁহৰ পৰা সূতা তৈয়াৰ কৰা পদ্ধতি, এয়া হৈছে সূতা কটা। আঁহৰ পৰা কিদৰে সূতা তৈয়াৰ কৰা হয় সেই পদ্ধতিটোকে কোৱা হয় সূতা কটা। এতিয়া সূতা কাটিবলৈ প্ৰধানকৈ দুবিধ সঁজুলি ব্যৱহাৰ কৰা হয়। এবিধৰ নাম হৈছে টাকুৰি আৰু আনবিধ হৈছে যঁতৰ। টাকুৰি হৈছে অতি সৰল সঁজুলি যি আঁহৰ পৰা সূতা তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়। আৰু যঁতৰ সাধাৰণতে আগৰ পৰাই যঁতৰত সূতা কটা পদ্ধতি ব্যৱহাৰ কৰি থকা হৈছে, তোমালোকে কিছুমানৰ ঘৰতো থকা দেখা যায়। তাৰোপৰি তোমালোকে টিভিটো যঁতৰ নিশ্চয় দেখিছা। গতিকে কপাহ নেওঁথনি কৰাৰ পাছৰ স্তৰটো হৈছে সূতা কটা। এতিয়া সূতা কটাৰ পাছত যিবোৰ সূতা আমি পাম সেই সূতাৰ পৰা কাপোৰ তৈয়াৰ কৰা পিছৰ স্তৰটো হৈছে সূতাৰ পৰা কাপোৰ তৈয়াৰ কৰা। এতিয়া সূতাৰ পৰা কাপোৰ তৈয়াৰ কৰা দুটা পদ্ধতি থাকে সাধাৰণতে, এটা হৈছে তাঁত বোৱা বা বয়ন আৰু আনটো হৈছে গোঁঠা কাৰ্য। এতিয়া তাঁত বোৱা বা বয়নত কি হয়, দীঘ আৰু বাণী হিচাপে সূতাবোৰ একেলগ কৰা থাকে। তাৰপিছত এনেদৰে দীঘ আৰু বাণী হিচাপে সূতা একেলগ কৰি কাপোৰ প্ৰস্তুত কৰা এই পদ্ধতিটোৱে হৈছে তাঁত বোৱা বা বয়ন। ঠিক আছে, আৰু গোঁঠা কাৰ্যটো হৈছে তোমালোকে ঘৰত নিশ্চয় দেখিছা চুৱেটাৰ গোঁঠা, তোমালোকৰ মায়ে সাধাৰণতে চুৱেটাৰ গোঁঠা তোমালোকে লক্ষ্য কৰিছেনে কেতিয়াবা। সেই গোঁঠা কাৰ্যটোৱে হৈছে সেই যেনেকৈ চুৱেটাৰ গুঠিবলৈ কি কৰা হয়, চুৱেটাৰ গুঠিবলৈ সাধাৰণতে এডাল সূতা থাকে হয় নাই, তাৰোপৰি শলা দুডাল লোৱা হয়, শলা এডালত সূতা এডাল গাঁঠি পেলাই চুৱেটাৰ গোঁঠা কাৰ্যটো কৰা হয়, সেইটোৱে হৈছে গোঁঠা কাৰ্য। ঠিক আছে, গতিকে সূতাবোৰ লৈ পেলাই আমি সাধাৰণতে গোঁঠা কাৰ্যৰ দ্বাৰাও আমি কাপোৰ তৈয়াৰ কৰিব পাৰোঁ বা তাঁত বোৱা বা বয়ন এই পদ্ধতিৰ দ্বাৰাও আমি কাপোৰ তৈয়াৰ কৰিব পাৰোঁ। গতিকে বয়ন আৰু গোঁঠা কাৰ্যত বিভিন্ন ধৰণৰ কাপোৰ তৈয়াৰ কৰা হয় আৰু এই কাপোৰবোৰ বহু ধৰণৰ পোচাক তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়। বিভিন্ন ধৰণৰ তোমালোকৰ পিন্ধা কাপোৰ এই কাপোৰবোৰৰ পৰা বিভিন্ন ধৰণৰ কাপোৰ তৈয়াৰ কৰা হয়। ঠিক আছে,